নমস্কার সকলোকে হাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখি প্লাবিতা পুনৰ আহিলো আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰো আপোনালোক সকলো ভালে এতিয়া আবেলি 4 বাজিছে আৰু এই 4 বজাতে আজি ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ মই সৰু ছোৱালী অহা 19 তাৰিখে হোষ্টেলত থবলৈ সোমোৱাব লাগিব সেইবাবে মানে কিছুমান বস্তু প্ৰয়োজন হৈ আছে সেই বস্তুকেইটা আনিবলৈ যাওঁ বুলি ওলাইছোঁ মই গুলগুলি আৰু সৰু ছোৱালী বস্তুখিনি লৈ আহোঁ আৰু বস্তুখিনি আনিবলৈ যাওঁ মনটো হাঁহি আছে যদি অন্তৰৰ পৰা সঁচাকৈ বহুত দুখ লাগিছে কাৰণ থবগৈ লাগিব আমি 16 তাৰিখে থবগৈ লাগিব দুখ লাগি আছে তথাপি ভাবিছোঁ কেনেকৈ আগবাঢ়োঁ কেনেকৈ কি কৰোঁ আপোনালোকক দেখুৱাই যাম মোৰ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি হিটিং কৰিবলৈ একেবাৰে পাহৰি নাযাব তেনেহ'লে মই মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ আৰু মোক আপোনালোকে ইনষ্টাটো ফ'ল' কৰিব পাৰে মোৰ ইনষ্টা আইডি হৈছে প্লাবিতা হাজৰিকা 123 তেনেহ'লে আৰম্ভ কৰোঁ চাই থাকিব কি হ'ল ফুচফুচ কাণ ফুচফুচ আহি বিশাল পাই গ'লো বিশালত ছোৱালীৰ যিবোৰ লাগতিয়াল লিষ্ট আছে সেই লিষ্টমতে বস্তু বজাৰ কৰি আছোঁ আৰু প্ৰায় হৈ গৈছে ট্ৰলি কিনিছোঁ ক'ত আছে চোৱা চব গুলগুলি একদম আগে চাই থৈছে ইয়াত আৰু নাই নেকি ল'ব লগা নাই বস্তু অলপ লওঁ বুলি ভাবিছোঁ গুলগুলি লৈছা নেকি সেই দুখন লৈছোঁ ওপৰৰ কুলাখিনিও ভাল ইয়াত এচি লেচিবোৰ ভন কৰিলে আমি বিস্কুট কিনি আহিলে ৰখি আছে আহিলে দেখিলো অচকো অনা বস্তু লৈ পেলাই আমাৰ আহিছে ফাৰ্ষ্ট ট্ৰলিটো দি দিয়া নেকি এতিয়া মই বেগাৰীত বহোগে ভাল লাগিছে খুব কম টকাতে বজাৰখিনি কৰিব পাৰিছোঁ একচুৱেলি ট্ৰলি আৰু যিটো দুটা ট্ৰলি লৈছোঁ সেই ট্ৰলি দুটা আমি ডিছকাউণ্ট পাইছোঁ বহুত সেইকাৰণে বহুত কম টকাত হৈছে সেইকাৰণে মনটো ভাল লাগিছে ইমান বজাৰ কৰিলোঁ 10,000 সেইকাৰণে ভাল লাগিছে বিশেষকৈ ট্ৰলিকেইটা খুব প্ৰয়োজন আছিলে ছোৱালীজনী যাবৰ কাৰণে এতিয়া ট্ৰলিকেইটা হৈ গ'ল এতিয়া চিন্তা নাই আৰু এতিয়া বেড কভাৰ কিবা কিবি কিনিব লগা আছে দুটা ট্ৰলি পিছফালে উঠাই দিলে ইমান বজাৰ কৰিলোঁ কাৰণে আছে বাৰু
Hi brother, Bohisa. Say hi. Hi. The video. Yes. Oh, do bag ani sir. Edo. Aha. Ro edo khawale bahut maza. Lichhi na. Tumi ko jua gaile. I'm going to go to the house. I'm not like a palette, I'm going to take care. Bye bye.